নমস্কাৰ মই বিজয় ডেকাই আপোনাক স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত যুদ্ধবিধ্বস্ত ম্যানমাৰৰ এটা ভয়ংকৰ খবৰ দিবৰ কাৰণে আপোনালোকৰ সন্মুখত আহিছোঁ। যিসমূহ বিদ্রোহী সংগঠনে দশকৰ পাছত দশক ধৰি জুন্টা বাহিনী বা বাৰ্মিজ চৰকাৰৰ বিৰুদ্ধে সশস্ত্ৰ সংগ্ৰাম চলাই আছিল সকলোখিনি একত্ৰিত হৈ বাৰ্মিজ সেনাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিল। 40% মাত্ৰ এই মুহূৰ্তত বাৰ্মিজ সেনাৰ কব্জাত আছে, কিন্তু 60% ইতিমধ্যে পিপুলছ ডিফেন্স ফৰ্চ বা বিদ্রোহী সংগঠনৰ কবললৈকে যোৱাৰ ফলত এতিয়া শেষৰ কণ আত্মসন্মান ৰক্ষাৰ বাবে, লজ্জা নিবাৰণৰ কাৰণে বা পিপুলছ ডিফেন্স ফৰ্চ বা বিদ্রোহী সংগঠনসমূহৰ ওপৰত আত্মসমৰ্পণ কৰিবলগীয়া পৰিৱেশৰ যাতে সূচনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি আজি পুৱাৰ ভাগত জুন্টাৰ মুৰব্বী, সামৰিক জুন্টাৰ মুৰব্বী ছিনিয়ৰ জেনেৰেল মিন আং লাইঙে পিপুলছ ডিফেন্স ফৰ্চৰ নেতৃত্ব আৰু বিদ্রোহী সংগঠনৰ নেতৃত্ব আহ্বান জনাবলৈ বাধ্য হ'ল। ৰাজনৈতিক বাৰ্তালাপৰ জৰিয়তে সমস্যা সমাধানৰ বাবে আহ্বান জনাইছে, অৰ্থাৎ যুদ্ধ পৰিত্যাগ কৰিব লাগে। বাৰ্মিজ সেনাৰ বিৰুদ্ধে পিপুলছ ডিফেন্স ফৰ্চ আৰু সশস্ত্ৰ বিদ্রোহী সংগঠনে যৌথভাৱে চলোৱা সকলো আক্ৰমণ বন্ধ কৰি আলাপ আলোচনাৰ জৰিয়তে ৰাজনৈতিক প্ৰক্ৰিয়াৰে সমস্যা সমাধান কৰাৰ বাবে আহ্বান জনাইছে। অন্যথা দেশৰ ৰাইজ, সৰ্বসাধাৰণ বাৰ্মিজ জনগণ অধিক বিপদত পৰিব বুলি কোৱা হৈছে। ছিনিয়ৰ জেনেৰেল মিন আং লাইঙে শিৰণত কৰিবলৈ বাধ্য হৈছে জনগণ সমৰ্থিত পিপুলছ ডিফেন্স ফৰ্চৰ হাতত আৰু সশস্ত্ৰ বিদ্রোহী সংগঠনসমূহৰ ধাৰাবাহিক আক্ৰমণ। মই এই মুহূৰ্তত এই যুদ্ধবিধ্বস্ত ম্যানমাৰখন দেখাব বিচাৰিছোঁ। এইখন হ'ল আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰ, আমাৰ মিজোৰামৰ সিটোপাৰে থকা অৱস্থিত ম্যানমাৰ, আমাৰ মণিপুৰৰ সিটোপাৰে থকা ম্যানমাৰ আৰু নাগালেণ্ড অৰুণাচলৰ সিটোপাৰে অৱস্থিত এইখনেই ম্যানমাৰ, যিখনত গৃহযুদ্ধত বিধ্বস্ত সামৰিক জুন্টাৰ বিৰুদ্ধে দিনে ৰাতিয়ে যুদ্ধ কৰি আছে জনগণৰ সমৰ্থিত সামৰিক গোট পিপুলছ ডিফেন্স ফৰ্চে। ইতিমধ্যে মিজোৰামৰ ইটোপাৰৰ অঞ্চলচোৱা চীন প্ৰদেশ সম্পূৰ্ণৰূপে নিজৰ দখললৈকে লৈ গৈছে পিপুলছ ডিফেন্স ফৰ্চ আৰু চীন নেশ্যনেল লিবাৰেশ্যন আৰ্মি হাতত ইতিমধ্যে গুচি গৈছে। আৰু ইয়াৰ পৰা বাৰ্মিজ আৰ্মি যিমানসমূহ কেম্প আছিল সকলো ইতিমধ্যে দখল কৰি লৈছে, আৰু তাৰ পৰা যিসকল বাৰ্মিজ সেনা তাত নিয়োজিত হৈ আছিল সেইসকলে প্ৰাণ লৈ পলায়ন কৰিছে তাৰ পৰা, আৰু এক বহুসংখ্যকে প্ৰায় 150তকৈ অধিকে ভাৰত ভূমিত প্ৰৱেশ কৰিছিল, মিজোৰামত প্ৰৱেশ কৰিছিল, মণিপুৰত প্ৰৱেশ কৰিছিল, সেইসকল ইতিমধ্যে মৰে সীমান্তৰে বাৰ্মিজ আৰ্মিৰ হাতত গতাই দিয়া হৈছে। আৰু ঠিক একেদৰে আমি যদি চাওঁ এইখনে ম্যানমাৰ, যিখন ম্যানমাৰ চীনৰে সৈতে সংলগ্ন আৰু চীনৰ সৈতে সংলগ্ন এই চান প্ৰদেশখন, ম্যানমাৰৰ চান প্ৰদেশখন ইতিমধ্যে নিজৰ দখললৈকে লৈ গৈছে থ্ৰী ব্ৰাদাৰহুড এলায়েন্স, য'ত 3টা সশস্ত্ৰ বিদ্রোহী সংগঠন আছে, ম্যানমাৰ নেশ্যনেল ডেম'ক্ৰেটিক এলায়েন্স আৰ্মি অৰ্থাৎ MNDAA, তাৰ লগত আছে আৰাকান আৰ্মি, অতি শক্তিশালী বিদ্রোহী সংগঠন, তেওঁলোকে সেই অঞ্চলচোৱাত আক্ৰমণ চলাইছে, আৰু ঠিক একেলগে টাং নেশ্যনেল লিবাৰেশ্যন আৰ্মি, এই 3টা সশস্ত্ৰ বিদ্রোহী সংগঠনৰ উমৈহতীয়া মঞ্চই আচলতে বিগত 27 নৱেম্বৰত সমগ্ৰ দেশজুৰি আৰম্ভ কৰিছিল বাৰ্মিজ সেনা বিৰোধী যুদ্ধ। আৰু সেই যুদ্ধ প্ৰথম অৱস্থাত আৰম্ভ কৰিছিল চান প্ৰদেশত, য'ত চীন ম্যানমাৰ সীমান্তৱৰ্তী সেইখন ৰাজ্যত, সেই ৰাজ্যত আক্ৰমণ কৰি বাৰ্মিজ সেনাক থৰকাচুটি হেৰুৱাবলগীয়া পৰিৱেশৰ সূচনা কৰিল। ইতিমধ্যে তাৰ দুই এক অঞ্চলৰ বাদ দি সমগ্ৰ চান প্ৰদেশখনেই বাৰ্মিজ সেনাৰ পৰা নিজৰ হাতলৈকে লৈ গৈছে থ্ৰী ব্ৰাদাৰহুড এলায়েন্সে, আৰু তাত সহযোগ কৰিছে পিপুলছ ডিফেন্স ফৰ্চে। আৰু তাৰ পাছত দেখা গৈছে যে এইখন ম্যানমাৰ থাইলেণ্ডৰ সৈতে সংলগ্ন, এই থাইলেণ্ডৰ সৈতে সংলগ্ন এই ম্যানমাৰৰ বাকী যিখিনি থাইলেণ্ড সীমান্তৱৰ্তী অঞ্চল আছে সেই অঞ্চলচোৱাটো ইতিমধ্যে বাৰ্মিজ সেনাক তাৰ সেই অঞ্চলৰ পৰা আঁতৰাই নিজৰ দখললৈকে লৈ গৈছে বহুকেইটা সশস্ত্ৰ বিদ্রোহী সংগঠন আৰু পিপুলছ ডিফেন্স ফৰ্চে। আৰু মই এখন ৰাজ্যৰ ৰাজধানী দেখাব বিচাৰোঁ, লৈকাও, এইখনেই হ'ল লৈকাও। এই লৈকাওত বিগত এসপ্তাহ ধৰি তাত যুদ্ধ চলিছিল, আৰু ইতিমধ্যে সেই লৈকাওৰ দখল কৰিছে পিপুলছ ডিফেন্স ফৰ্চ আৰু বিদ্রোহী সংগঠনে। TNL-এ ইয়াত কাম কৰিছে, যুদ্ধ চলাই আছে, আৰু এই অঞ্চলচোৱাত বিগত 2টা দিনত
ধারাবাহিকভাবে বার্মিজ সেনায় বিমানে যুঁজাৰু ফাইটাৰে বা যুঁজাৰু হেলিকপ্টাৰ তাত বোমা নিক্ষেপ কৰিছিল। কিন্তু ইতিমধ্যে সকলো যি প্ৰচেষ্টা চলিছিল, আক্ৰমণ চলিছিল আকাশমাৰ্গেৰে বাৰ্মিজ সেনাই, সেই আক্ৰমণ প্ৰতিহত কৰি সকলোখিনি অঞ্চল দখললৈ নিছে পিপুলছ ডিফেন্স ফৰ্চে। ঠিক একেদৰে বাংলাদেশ সীমান্তৱৰ্তী অঞ্চলচোৱাৰ যিখন ৰাখাইন প্ৰদেশ, সেই ৰাখাইন প্ৰদেশতো নিজক দখললৈ লৈ গৈছে পিপুলছ ডিফেন্স ফৰ্চ আৰু আৰাকান আৰ্মীয়ে। এতিয়া কথা হ'ল, এই বৃহত্তৰ অঞ্চল প্ৰায় 60% অধিক অঞ্চল বাৰ্মিজ আৰ্মী কব্জাৰ পৰা নিজৰ দখললৈ নিবলৈ সক্ষম হোৱাৰ পাছত বাকী থকা 40% অঞ্চল কেনেকৈ নিজৰ হাতত ৰাখিব পৰা যায় সেইটো দুৰ্চিন্তাত ভুগিছে ছিনিয়ৰ জেনেৰেল মিনাং লাইং। আৰু আজি পুৱাৰ ভাগত তেওঁৰ সতীৰ্থ যিসকল সামৰিক নেতা আছে সেই সামৰিক নেতৃবৰ্গৰ সৈতে আলোচনা কৰি এক সিদ্ধান্ত গ্ৰহণ কৰে আৰু সেই সিদ্ধান্তৰ পিছত তেওঁ ঘোষণা কৰে যে যিসমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠনে বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে বা সামৰিক জুন্তা শাসকৰ বিৰুদ্ধে যুদ্ধ চলাই আছে, য'ত সহযোগ কৰি আছে পিপুলছ ডিফেন্স ফৰ্চে, সেইসকলৰ নেতৃবৰ্গক আহ্বান জনাইছে যে এই যি যুদ্ধ, এই যুদ্ধ সামৰিকভাৱে স্থগিত ৰাখিব লাগে আৰু ৰাজনৈতিক সমাধান সূত্ৰ উলিওৱাৰ বাবে আলোচনাৰ বাবে প্ৰস্তাৱ আগবঢ়াইছে। কিন্তু ছিনিয়ৰ জেনেৰেল মিন আং লাইঙে অৰ্থাৎ জুন্তাৰ মুৰব্বীগৰাকীয়ে এনেদৰে আহ্বান জনাইছে যদিও ৰাজনৈতিক আলোচনাৰ বাবে, কিন্তু তাক কোন চাতে নাকচ কৰিছে পিপুলছ ডিফেন্স ফৰ্চৰ নেতৃবৰ্গ আৰু সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে। কোৱা হৈছে সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহৰ তৰফৰ পৰা যে এই যুদ্ধ বাহাল থাকিব যেতিয়ালৈকে বাৰ্মিজ জুন্তাই তেওঁলোকে নৎসাত নকৰে বা তেওঁলোকক পৰাস্ত কৰি দেশৰ পৰা আঁতৰ নকৰে বা তেওঁলোকক যেতিয়ালৈকে গ্ৰেপ্তাৰ নকৰে বা বন্দী নকৰে সেই যুদ্ধ বাহাল থাকিব। পিপুলছ ডিফেন্স ফৰ্চৰ তৰফৰ পৰা স্পষ্ট কৰা হৈছে যে তেওঁলোকৰ এই যুদ্ধ বাৰ্মিজ জুন্তাৰ বিৰুদ্ধে অব্যাহত থাকিব আৰু যেতিয়ালৈকে সম্পূৰ্ণ দেশখন তেওঁলোকৰ কব্জালৈকে নাযায় এই যুদ্ধ বাহাল থাকিব। এতিয়া কেৱল মাত্ৰ ৰাজধানী নাইপেডু আৰু মাণ্ডালয় যিখন অতি গুৰুত্বপূৰ্ণ মহানগৰ সেইখন সম্পূৰ্ণৰূপে দখল কৰিবলৈ বাকী আছে, ৰাজধানী দখল কৰিবলৈ বাকী আছে আৰু পূৰ্বৰ ৰাজধানী ৰেংগুন অধিক অংশ জব্দ কৰিছে যদিও, কুশীগত কৰিছে যদিও বা দখল কৰিছে যদিও, গৰিষ্ঠ সংখ্যক অঞ্চল এতিয়াও বাৰ্মিজ আৰ্মীৰ কব্জাতে আছে। সেইকেইটা অঞ্চল যদি জব্দ কৰা যায় বা দখল কৰা যায় পিপুলছ ডিফেন্স ফৰ্চৰ তৰফৰ পৰা তেতিয়াহ'লে বাৰ্মিজ আৰ্মী সম্পূৰ্ণৰূপে আত্মসমৰ্পণ কৰিবলগীয়া পৰিৱেশৰ সূচনা হ'ব। তাৰ পূৰ্বে সেয়েহে বাৰ্মিজ জুন্তাৰ মুৰব্বী ছিনিয়ৰ জেনেৰেল মিন আং লাইঙে ৰাজনৈতিক আলোচনাৰ জৰিয়তে সমস্যা সমাধানৰ বাবে প্ৰস্তাৱ দিছে। কিন্তু সেই প্ৰস্তাৱ পোনচাতে আজি দুপৰীয়া ভাগত অগ্ৰাহ্য কৰিছে সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহৰ উমৈহতীয়া মঞ্চ আৰু পিপুলছ ডিফেন্স ফৰ্চৰ নেতৃত্বই। এতিয়া কথা হ'ল, যুদ্ধ বিধ্বস্ত ম্যানমাৰত এতিয়ালৈকে 20,00,000তকৈও অধিক লোক স্থানচ্যুত, কক্ষচ্যুত বা গৃহহীন হ'বলগীয়া পৰিৱেশৰ সূচনা হৈছে। যি 60% অঞ্চল পিপুলছ ডিফেন্স ফৰ্চ বা বিদ্ৰোহী সংগঠনসমূহে নিজৰ দখললৈকে লৈ গৈছে সেই অঞ্চলসমূহতো নিজৰ অধিকাৰ সাব্যস্ত কৰাৰ বাবে বাৰ্মিজ আৰ্মীয়ে তাত আকাশমাৰ্গেৰে বোমা নিক্ষেপ কৰি আছে। ক'ত কেতিয়া কোনখন চহৰত কেতিয়া বোমা নিক্ষেপ কৰে আকাশমাৰ্গেৰে, কোনখন গ্ৰাম্যাঞ্চলত আক্ৰমণ কৰে বোমা নিক্ষেপ কৰে সেইটো একো ক'ব পৰা অৱস্থাত নাই। যিকোনো মুহূৰ্তত যিকোনো পৰিস্থিতিত বাৰ্মিজ আৰ্মীয়ে নিজৰ শক্তি প্ৰদৰ্শনৰ বাবে এখনৰ পাছত এখন চহৰ, এখনৰ পাছত এখন মহানগৰত বোমা নিক্ষেপ কৰি আছে। অৰ্থাৎ নিজৰে ৰাইজৰ ওপৰত বাৰ্মিজ সেনাই বোমা নিক্ষেপ কৰিছে, আক্ৰমণ চলাইছে, যুদ্ধ কৰিছে। কিন্তু লাভ কাৰ লোকচান কাৰ? নিজৰ দেশৰ মানুহৰ ওপৰত বোমা নিক্ষেপ কৰি, গুলীচালনা কৰি, গ্ৰেনেড নিক্ষেপ কৰি নিজৰ ক্ষমতাৰ বাগজৰী নিজৰ হাতত অক্ষুণ্ণ ৰখাৰ বাবে ছিনিয়ৰ জেনেৰেল মিন আং লাইঙৰ যি এই বৰ্বৰোচিত শাসন চলাইছে দেশখনৰ জনসাধাৰণৰ ওপৰত, সেই সৰ্বসাধাৰণ ৰাইজৰ ওপৰত চলোৱা নিৰ্বিচাৰ আক্ৰমণ, বোমা নিক্ষেপ বা অত্যাচাৰী শাসনৰ জৱনিকা পৰিবলৈ খুব সম্ভৱতঃ আৰু বেছিদিন নালাগিব। এই যি জনতা জাগিছে, এই যি ম্যানমাৰৰ ৰাইজ ওলাই আহি হাতত অস্ত্ৰ তুলি লৈছে, নিজৰ ল'ৰা ছোৱালীক সামৰিক প্ৰশিক্ষণ দি সামৰিক জুন্তা বৰ্বৰ বাহিনীৰ বিৰুদ্ধে যুদ্ধত নমাইছে, এই প্ৰচেষ্টা বাহাল আছে আৰু এনেদৰে চলি থাকিলে
তাতে যিহেতু সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহেও সহযোগ কৰিছে তেতিয়াহ'লে বাৰ্মিজ জুন্তাৰ শাসন আৰু বেছিদিন তাত নচলিব যাৰ ফলশ্ৰুতিত বাৰ্মিজ জুন্তাৰ মুৰব্বীগৰাকীয়ে ইতিমধ্যে ৰাজনৈতিক প্ৰস্তাৱ দিবলৈ বাধ্য হৈছে ৰাজনৈতিক আলোচনাৰ জৰিয়তে সমগ্ৰ সমস্যা সমাধানৰ বাবে প্ৰস্তাৱ আগবঢ়াইছে এই গোটেই বিষয়টোক লৈ সমগ্ৰ বিশ্বই অতি তীক্ষ্ণ নজৰে চাইছে আমাৰ ভাৰত চৰকাৰেও সমগ্ৰ বিষয়টোক লৈ পেলাই কঠোৰ দৃষ্টি ৰাখিছে আৰু ম্যানমাৰ সীমান্তৱৰ্তী আমাৰ ভাৰতৰ এই যি 1643 কিলোমিটাৰ দৈৰ্ঘ্য শ্বেয়াৰ কৰা হৈছে ম্যানমাৰৰ সৈতে এই অঞ্চল চোৱাত দেশৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি তাত অত্যাধিক নিৰাপত্তা ব্যৱস্থা নিৰাপত্তাৰক্ষী বাহিনী তাত নিয়োগ কৰা হৈছে আছাম ৰাইফলছ ইতিমধ্যে তাত আছিলেই আন্তঃৰাষ্ট্ৰীয় সীমান্ত চোৱাত আৰু তাৰ তাতকৈও অতিৰিক্তভাৱে ইতিমধ্যে বহু সেনা তাত নিয়োগ কৰা হৈছে বুলিও তথ্য আহিছে কিন্তু কথা হ'ল চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰৰ এই যি গৃহযুদ্ধত বিধ্বস্ত প্ৰায় অৱস্থা হৈছে য'ত 20 লাখতকৈ অধিক লোক স্থানচ্যুত কক্ষচ্যুত বা গৃহহীন হ'বলগীয়া পৰিৱেশৰ সূচনা হৈছে এই সমগ্ৰ দেশখনৰ চাৰিও দিশে থকা চাৰিখন দেশৰ সৈতে সম্পৰ্ক বিচ্ছিন্ন হৈছে চীনৰ সৈতে বিচ্ছিন্ন হৈছে স্থলপথেৰে সম্পৰ্ক কিয়নো সেই চীন সীমান্তৱৰ্তী অঞ্চলচোৱাত বিদ্ৰোহী সংগঠন থ্ৰী ব্ৰাদাৰহুড এলায়েন্সে তাত দখল কৰিছে তাত সহযোগ কৰিছে পিপুলছ ডিফেন্স ফৰ্চ থাইলেণ্ডৰ সৈতে যি সংযোগ আছিল স্থলপথেৰে সেই অঞ্চলচোৱাতো পিপুলছ ডিফেন্স ফৰ্চে বাৰ্মিজ সেনাক খেদি সেই তাত নিজৰ দখললৈকে লৈ গৈছে বাংলাদেশৰ সৈতে যি সম্পৰ্ক আছিল স্থলপথেৰে যি সংযোগ সেই সংযোগো ব্যাহত হৈছে কাৰণ তাত ৰাখাইন প্ৰদেশখন পিপুলছ ডিফেন্স ফৰ্চ আৰু আৰাকান আৰ্মীয়ে তাৰ নিজৰ দখললৈকে লৈ গৈছে ঠিক একেদৰে আমাৰ ভাৰতৰ সৈতে যি মিজোৰামৰ সৈতে সম্পৰ্ক আছিল আন্তঃৰাষ্ট্ৰীয় সীমা শ্বেয়াৰ হৈছে মিজোৰামৰ সৈতে আছে মণিপুৰৰ সৈতে আছে সেই অঞ্চলচোৱাত ইতিমধ্যে পিপুলছ ডিফেন্স ফৰ্চ বা চীন নেশ্যনেল লিবাৰেশ্যন আৰ্মি আৰু আৰাকান আৰ্মীয়ে নিজৰ কব্জালৈ লৈ যোৱাৰ ফলত সেই মিজোৰামৰ প্ৰান্তেৰে বা মণিপুৰৰ সৈতে সম্পৰ্ক স্থলপথে বিচ্ছিন্ন হৈ গৈছে কিন্তু ইয়াৰ বিপৰীতে আমাৰ নাগালেণ্ড আৰু অৰুণাচলৰ সৈতে সম্পৰ্ক থকা এই চাগাইং প্ৰভিঞ্চখন ম্যানমাৰৰ সেই অঞ্চলচোৱাত আমাৰ আলফাৰ কেম্পসমূহ আছে বা নেশ্যনেল NACNৰ যিসমূহ কেম্প আছে সেইখিনি আছে কিন্তু সেই অঞ্চলচোৱাত বাৰ্মিজ সেনাই আহি তাত আক্ৰমণ কৰা নাই কিয়নো এক গোপন বুজাবুজিৰে তেওঁলোক তাত অৱস্থান গ্ৰহণ কৰি আছে আলফা স্বাধীন আৰু NACNK এনে প্ৰেক্ষাপটত বাকী যিসমূহ অঞ্চলত যুদ্ধ চলি আছে সেইসমূহত থৰ কাচুটি হেৰুৱাবলগীয়া উপক্ৰম হৈছে বাৰ্মিজ সেনাই পলাই গৈছে বহুসকল বন্দী হৈছে হাজাৰ বিজাৰ অস্ত্ৰ শস্ত্ৰ তাত জব্দ কৰিছে পিপুলছ ডিফেন্স ফৰ্চ আৰু বিদ্ৰোহী সংগঠনসমূহে বাৰ্মাৰ চুবুৰীয়া বা পূৰ্বৰ বাৰ্মাৰ বৰ্তমান ম্যানমাৰৰ যুদ্ধ বিধ্বস্ত দেশখনৰ প্ৰতি মুহূৰ্তৰ খবৰ আমাৰ হাতত পৰামাত্ৰকে দৰ্শকক আপোনাক জনাবলৈ কাৰণে আমি যিকোনো মুহূৰ্তত আপোনালোকৰ সন্মুখত থিয় হ'ম এতিয়ালৈকে ইমানে নমস্কাৰ।